আপোনালোক সকলোলৈকে মোৰ অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ জুবি থকা হ'লে এনেদৰে ইমান মৰম আৰু আজিৰ এই শোকৰ মুহূৰ্তত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ মই সাংস্কৃতিক মন্ত্ৰী বিমল বৰাদেৱে বৰাই আপোনালোকলৈ নমস্কাৰ জনাইছোঁ আমাৰ আটাইৰে শ্ৰদ্ধাৰ মৰমৰ সকলোৰে আপোন জুবিন গাৰ্গ ডাঙৰীয়া এক অনাহুত পৰিস্থিতিত আমাৰ মাজৰ পৰা আঁতৰি যাব লগা হ'ল কাৰো কাম্য নাছিলে কিন্তু তেওঁ আঁতৰি গ'ল ই শ্বাশ্বত সত্য আৰু এই সত্য আমি সকলোৱে মানি ল'ব লাগিব আৰু সেই এই আপোন শিল্পীজন পুনৰ আমাৰ আমাৰ মাজলৈ ঘূৰি আহিছে আৰু তেওঁক শেষ শ্ৰদ্ধা জনাবৰ কাৰণে আমি সকলো সমবেত হৈছোঁ কিছু পলম হ'ল আমি আহি পাওঁতে ৰাতিপুৱা চাৰে ছয় বজাৰ পৰা এক বজালৈকে ঘৰ পাওঁতে লাগিলে এয়াৰপৰ্টৰ পৰা আৰু লগে লগে তাত পৰিয়ালবৰ্গৰ লগত কিছু সময় নিৰিবিলিভাৱে জুবিন গাৰ্গ ডাঙৰীয়া থাকিল আৰু এতিয়া ৰাইজৰ ওচৰলৈ আহিছে আৰু ৰাইজৰ ওচৰলৈ এই মুহূৰ্তত আহিছে জুবিন গাৰ্গ ডাঙৰীয়াৰ পত্নী পৰিবাৰ আমাৰ আটাইৰে শ্ৰদ্ধাৰ গৌৰীমা বৌ মই গৰীমা বৌক আমি সন্মুখলৈ নিমন্ত্ৰণ জনাইছোঁ আমাৰ সাংস্কৃতিক সঞ্চালক ৰাহুল দাস ডাঙৰীয়া আমাৰ পুলিচনাৰ কমি কমিশ্যনাৰ পুলিচ আপোনালোকে অকণমান আঁতৰি দিয়ক অকণমান আঁতৰি দিয়ক আপোনালোকে অকণমান ধৈৰ্য ধৰিব আপোনালোকৰ অতি মৰমৰ অতি হেঁপাহৰ শিল্পী আপোনালোক আপোনালোকৰ লগত আঁতৰি আপোনালোকৰ লগত আঁতৰি দিয়ক অতি হেঁপাহৰ শিল্পী মৰমৰ শিল্পী জুবিন গাৰ্গ ডাঙৰীয়াৰ বৌ আমাৰ মাজত আছে আপোনালোকৰ ওচৰত শেষ দৰ্শনৰ কাৰণে জুবিন দা ইয়াত থাকিব তাৰ প্ৰাকমুহূৰ্তত গৰিমা বৌয়ে জুবিনদাৰ গুণমুগ্ধ অজস্ৰ লক্ষ লক্ষ গুণমুগ্ধৰ প্ৰতি উদ্দেশ্যি বৌয়ে দুআষাৰ আপোনালোকৰ আগত বক্তব্য ৰাখিব তাৰপিছতে বক্তব্য সামৰিয়ে এই ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটি বৌয়ে জুবিনদাৰ প্ৰতি পুষ্পমাল্য অৰ্পণ কৰি ৰাইজৰ বাবে মুকলি কৰিব মই মাইক্ৰফোনটো বোৰহাটত তুলি ধৰিছোঁ আপোনালোক সকলোলৈকে মোৰ অন্তৰৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ জুবি থকা হ'লে এনেদৰে ইমান মৰম আৰু আশীৰ্বাদ দি কি ইমান আদৰ দি কি তেওঁ আপোনালোকক কৃতজ্ঞতাই জনালে কিন্তু তেওঁ শব্দৰে এতিয়া একো প্ৰকাশ কৰিব নোৱাৰে গতিকে তেওঁৰ হৈ পেলাই মই আপোনালোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অসমৰ বিভিন্ন ঠাইৰ পৰা আপোনালোকে আহি একগোট হৈছে ই তেওঁৰ শেষ যাত্ৰাত পুনৰবাৰ মৰ শ্ৰদ্ধাঞ্জলি জনাবলৈ তেওঁ থকা সময়তো আপোনালোকে যিমান প্ৰাপ্য তাতকৈও বহুত বেছি দিছে সেইকাৰণে তেওঁ ত্ৰিছ বছৰত যিমানখিনি মানুহে হয়তো এশ বছৰতো কৰিব নোৱাৰে তাতকৈও বেছি কৰি কাম কৰিব পাৰিছে ইমানখিনি সফল হৈছে এতিয়া আপোনালোকৰ মাজতে জুবিনৰ সকলোখিনিৰ সৃষ্টি থাকিব আপোনালোকে তেওঁক জীয়াই ৰাখিব মই জানো সেইখিনি মোৰ বিশ্বাস আছে গতিকে জুবিনে সদায় সকলো একেলগ হৈ থকাটো বিচাৰে সদায় শান্তিৰে সদায় সুস্থিৰে সদায় শৃংখলাবদ্ধভাৱে তেওঁলোক তেওঁ সংস্কৃতিৰ বাট মুকলি কৰিব বিচাৰে আৰু আজি দেখিছোঁ ইমান জাতি জনগোষ্ঠী যিমান ইজি থাকক আজি দেখিছোঁ সকলোৱে তেওঁক যি ধৰণে মৰম আৰু সন্মান জনাইছে সেয়া চাগে অসমত আকৌ এবাৰ কেতিয়া দেখিবলৈ পাম নাজানো কিন্তু যিমানখিনি মৰম আপোনালোকে দিছে সেয়া জুবিনে যথেষ্ট মই জানো কৃতজ্ঞতাৰে আৰু তেওঁ সন্তুষ্টিৰে তেওঁ অসমৰ পৰা আমাৰ মাজৰ পৰা কায়িকুভাৱে বিদায় লৈ যায় যেনেকৈ যাবলৈকে যাব কিন্তু তেওঁৰ আত্মা সদায় আমাৰ লগত আছে কাৰণ তেওঁ সদায় অসম ভাল পায় অসমীয়া আপোনালোকক ভাল পায় বাদো আমাৰ মাজতে জুবিন সদায় থাকিব যাতে শান্তিপূর্ণভাবে আর শৃঙ্খলাবদ্ধভাবে শ্রদ্ধাঞ্জলি যিখিনি আয়োজন করে সেখানে কাম অসমৰ মাননীয় মুখ্যমন্ত্রী আজ দিল্লী তেওক নিজে প্রথম সিঙ্গাপুরেরপরা পিছু রিসেজ করে যে শ্রদ্ধাঞ্জলি জনাইছে গতি মানে মই প্ৰশাসন আৰু আরক্ষী আৰু ৰাইজক বিশেষকৈ আপোনালোকক সকলোকে পুনৰবাৰ অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ জুবিনক আপোনালোকে এনেদৰে মৰমেৰে সদায় জীয়াই ৰাখিব আৰু নতুন প্ৰজন্মৰ মাজত জুবিন সদায় থাকিবলৈ ভাল পায় গতিকে আপোনালোকৰ হাততে এতিয়া জুবিন থাকিব ধন্যবাদ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ ইয়াৰ পিছতেই মই পৰিয়ালবৰ্গৰ হৈ জুবিন দাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবৰ কাৰণে পৰিয়ালৰ